মানে ইমানেই বেছি বিল আহিছে যে বিলটো পৰিশোধ কৰিব নোৱাৰি মানুহে স্মাৰ্ট মিটাৰ দলিয়াই পেলাবলৈ বাধ্য হৈছে। আকৌ পুৰণাকৈ টিপ চাকি বিচাৰিছে, কাৰণ ইমান এই যে যিটো স্মাৰ্ট মিটাৰ লৈ পেলাই লুণ্ঠন ৰাজ হৈছে চৰকাৰৰ, এতিয়াও প্ৰতিৰোধ কৰিব লাগে। আৰু ইয়াৰ কাৰণে আচলতে নাগৰিক সকলো জাগ্ৰত হৈছে। তেখেতক আমি বাহিৰলৈ ওলাই আহিবৰ বাবে অনুৰোধ জনাইছোঁ। এটা কাৰণেই, যি চাহ জনজাতীয় ছাত্ৰ সন্থা আছে তেখেতসকলৰ তৰফৰ পৰা এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰিব, আৰু সেই স্মাৰক পত্ৰ তেখেতৰ জৰিয়তে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হাতত অৰ্পণ কৰিব বুলি আমি আশা ৰাখিলোঁ। ধন্যবাদ। এই স্মাৰ্ট মিটাৰটো চৰকাৰে জানি শুনি অসমৰ ৰাইজৰ ওপৰত জাপি দিছে লুণ্ঠন চলাবৰ কাৰণে। অসমত এতিয়া স্মাৰ্ট মিটাৰৰ অন্য এটা নাম হৈছে আতংক। এই আতংকিত ৰাইজে আজি চামগুৰি ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে। কিয়? কাৰণ আগতে যদি আপোনাৰ মোৰ ঘৰত 70-80 টকা বিল আহি আছিলে, 100-120 টকা বিল আহি আছিলে, 200-250 টকা বিল আহি আছিলে, এতিয়া তাৰ দুগুণ গৈ পেলাই 1200-1400 টকা বিল পৰ্যন্ত আহিবলৈ আমি ৰাতি 12টা বজাতো ৰিচাৰ্জ কৰিব লগা এক পৰ্যায় পাইছেগৈ। ইয়াৰ বিৰুদ্ধে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে পূৰ্বৰ পৰাই স্থিতি স্পষ্ট কৰি কৈ আছে যে অসমত স্মাৰ্ট মিটাৰ নালাগে। স্মাৰ্ট মিটাৰ লগোৱাৰ আগত আপোনালোকে স্মাৰ্ট মিটাৰটোক আৰু অধিক স্মাৰ্ট কৰক। আমি বিভিন্ন সময়ত এই ক্ষেত্ৰত শক্তি বিভাগৰ উচ্চপদস্থ বিষয়াৰ লগত কথা পাতিছোঁ, জনাইছোঁ তেওঁলোকক, কিন্তু তেওঁলোকে বিভিন্ন ধৰণৰ কাৰিকৰী কিছুমান কথা কয় যিবোৰ সাধাৰণ ৰাইজে বুজিবলৈ বহুত অসুবিধা হয়। এতিয়াও বিদ্যুৎ বিভাগে এই ক্ষেত্ৰত কোনো ধৰণৰ সুস্পষ্ট জাননী দিয়া নাই। তেওঁলোকে খালি কিছুমান বাতৰি কাকতত বিজ্ঞাপন দিয়া আমি দেখিবলৈ পাইছোঁ যে আগৰ মিটাৰ আৰু এতিয়া মিটাৰৰ কোনো ধৰণৰ পাৰ্থক্য নাই, যিবোৰত কোনো ধৰণৰ বৈজ্ঞানিক সন্মত কথা বতৰা নাই। তাৰ বিৰুদ্ধে আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, পুৰণিগুদাম আঞ্চলিক সমিতি, চামগুৰি নাগৰিক সভা, ৰাইজ তথা আটছাৰ সকলো মিলি পেলাই আজি আমি প্ৰতিবাদ সাব্যস্ত কৰি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ স্পষ্ট ভাষাত এখন আমি স্মাৰকপত্ৰ প্ৰেৰণ কৰিছোঁ যাতে অসমত অতি শীঘ্ৰে স্মাৰ্ট মিটাৰ বন্ধ কৰক আৰু শক্তি বিভাগৰ সুমতি ঘূৰি আহক। অসমৰ গাঁৱে ভূঞে নগৰে চহৰে ৰাইজ জাগ্ৰত হৈছে। এই প্ৰতিবাদী যি সত্তা, প্ৰতিবাদী যি গণতান্ত্ৰিক পন্থা, তাক যাতে সন্মান কৰক, এই আপোনালোকৰ মাধ্যমৰ জৰিয়তে আমি দাবী জনাইছোঁ। এতিয়া মেইন কথা হৈছে স্মাৰ্ট মিটাৰ, স্মাৰ্ট মিটাৰ দিছে স্মাৰ্ট, আমাৰ দেশখন বোলে স্মাৰ্ট হ'ব লাগে, সেইকাৰণে স্মাৰ্ট মিটাৰ গোটেইখিনি স্মাৰ্ট চলি আছে। কিন্তু ডাঙৰ কথা হ'ল, স্মাৰ্ট মিটাৰ দিছে ঠিকেই, কিন্তু সেই স্মাৰ্ট মিটাৰ এতিয়ালৈকে কিছুমান টেকনিকেল ইছ্যুজ আছে, যাৰ কাৰণে তেওঁলোকে এভিডিচিয়েল কৰ্তৃপক্ষই এইটো বস্তু দেখাব বিচাৰে বা ক'ব বিচাৰে যে স্মাৰ্ট মিটাৰ এইটো কাৰণে দিয়া হৈছে যাতে যোনে যিমান ব্যৱহাৰ কৰিব বিদ্যুৎ সিমানহে পৰিশোধ কৰিব লাগিব। কিন্তু এনেকুৱা দেখিবলৈ পাইছোঁ, যাৰ ঘৰত টিভি, এচি, ফ্ৰিজ একো নাই, সেই ঘৰ মাত্ৰ তিনিটা বাল্ব জ্বলায়, সেই তিনিটা বাল্বৰ বিল কোনো পধ্যে 1200 মাহত আহিব নোৱাৰে। আৰু এটা ডাঙৰ কথা, আমাৰ সহজ সৰল মানুহসমূহৰ কাৰণে এটা ডাঙৰ কথা প্ৰব্লেম আহি পৰিছে। সেই প্ৰব্লেমটো হৈছে ৰাতি 12-1 যেতিয়া হয়, যদি ৰিচাৰ্জ নাইকিয়া হৈ যায় তেতিয়াহ'লে লাইন কাটি দিয়ে, মিটাৰৰ পৰা লাইন কাটি দিয়ে। যেতিয়া মিটাৰৰ লাইন কাটি দিয়ে, বহুত সহজ সৰল মানুহ এনেকুৱা আছে যিসকলে স্মাৰ্ট মোবাইল ব্যৱহাৰ কৰিব নাজানে, তেওঁলোকে ৰিচাৰ্জ কেনেকৈ কৰিব, ৰিচাৰ্জ কৰিব নোৱাৰাৰ কাৰণে তেওঁলোক 2-3 দিন তেনেকুৱাই থাকি যাবলগীয়া হৈছে। ৰিচাৰ্জ কৰাৰ পিছতো তেওঁলোকে কয় যে ৰিচাৰ্জ কৰাৰ 1-2 মিনিটৰ পিছতে লগে লগে কাৰেণ্ট পাই যায়, কিন্তু আমাৰ তাত উদাহৰণ আছে জীয়াদুই চাহবাগিচাত, উদাহৰণ দেখিবলৈ পাইছোঁ, ৰিচাৰ্জ কৰি দিলে, ৰিচাৰ্জ কৰাৰ পিছত কিন্তু 1 দিনৰ পিছতহে কাৰেণ্টটো পাই আছে। আৰু দ্বিতীয়তে যিটো প্ৰব্লেম ক'লে আপুনি, এতিয়াও তেওঁলোকে স্মাৰ্ট মিটাৰ দিছে কিন্তু গাফিলতি চলি আছে, এভিডেচিয়েলৰ গাফিলতি এনেধৰণৰ, কিছুমান ঘৰত মিটাৰ নাই, কাৰেণ্ট টোটেলি নাই, বা সেইটো মিটাৰ অলৰেডি বন্ধ কৰি বেলেগ এটা মিটাৰ চলাই আছে, কিন্তু যিটো মিটাৰ বন্ধ কৰা আছে সেই মিটাৰটো এতিয়াও বিল যায়, যিটো মিটাৰ চলাই নাই, কাৰেণ্ট নাই, সেই মিটাৰতো কেনেকৈ বিল যাব পাৰে? আৰু এইবিলাক গাফিলতি হৈছে এভিডিচিয়েল বিষয়া বা কৰ্মচাৰীসকলৰ বাবে। তে এটাই অনুৰোধ চৰকাৰক আৰু লগতে বিদ্যুৎ বিভাগক, যাতে তেওঁলোকে যিমান পাৰে সোনকালে এই টেকনিকেল ইছ্যু যিটো আছে স্মাৰ্ট মিটাৰৰ সেইখিনি নাইকিয়া কৰক, তাৰপিছতহে স্মাৰ্ট মিটাৰটো লগাওক। আৰু নহ'লে যদি এই টেকনিকেল ইছ্যুজ থাকিয়ে এনেধৰণৰ লগাইছে, যিবিলাক লগাইছে ইতিমধ্যে মিটাৰ লগোৱা, সেই মিটাৰসমূহ 7 দিনৰ ভিতৰত আঁতৰাই লৈ যাব লাগে। আৰু যদি 7 দিনৰ ভিতৰত তেওঁলোকে এই স্মাৰ্ট মিটাৰসমূহ আঁতৰাই লৈ নাযায়, তেতিয়াহ'লে আমি কিন্তু প্ৰয়োজন হ'লে মানে আইন হাতত ল'বলগীয়া হ'ব, তাৰমানে নিজে খুলিবলগীয়া হ'ব, যাতে এই পৰ্যায়ক নাহক, আমাৰ
লোকসকল যাতে আইন হাতত লবলগীয়া নহওক তার বাবে এপিডিসিএল কর্তৃপক্ষ আর সরকারক অনুরোধ জানাইছো যাতে সাত দিনের ভিতর যা স্মার্ট মিটার লগা হয়েছে সেইখানে আঁতরাই লো যাক আর পুরানা মিটারটি স্থাপন করব। মানে ইমানে বেশি বিল আছে যে বিলটি পরিশোধ করব নি মানুষে স্মার্ট মিটার দলিয়াই পেলাবলে বাধ্য হয়েছে, আকো পুরানাক টিপ থাকি বিচারিছে, কারণ ইমান এই যে যে স্মার্ট মিটার লই পেলায় লুণ্ঠন রাজ হয়েছে সরকারের এটিও প্রতিরোধ করব লাগে। আর ইয়ার কারণে আসলে নাগরিক সকল জাগ্রত হয়েছে। আমি ইয়ার মাজতে আমি একটা কথা কব পারো যে আগতে আমি জানিছিলোঁ যে আমাৰ অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ যাৰ দ্বাৰা উৎপাদন কৰা হয় পৰিবহণ কৰা হয় তা এ চি বিৰ পৰা এ পি ডি চি এল হ'ল, যিটো নেকি পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেড পৰিসৰ সৰু হৈ আহিল, তাৰ পাছতে আহিলে আকৌ স্মাৰ্ট মিটাৰ। এতিয়া আমাৰ ৰাইজৰ মাজত কিছু কিছু গুণা কথা হৈছে যে এ ফৰ এ চি বি, এ ফৰ এ পি ডি চি এল, এ ফৰ আদানী হ'বগৈ নেকি, গতিকে এনেকুৱা ধৰণৰ সন্দেহৰ আৱৰ্তন। গতিকে আমি সকলো সজাগ হ'বৰ হ'ল যাতে ই ব্যক্তিগতকৰণ পৰ্যায়লৈ নাযায়। মানুহক যিমান জুৰুলি জুপুৰি কৰিছে, যিমান ব্যতিব্যস্ত কৰিছে, যিমান বিল পৰিশোধৰ যিটো আতিশয্য দিছে সেইটো বন্ধ কৰিব লাগে। স্মাৰ্ট মিটাৰ বন্ধ কৰি ৰাইজৰ হিতাৰ্থে কাম কৰিবলৈ অনুৰোধ জনালোঁ। চাওক, এইটোতো বেলেগ বেলেগ ৰাজ্যত উঠাবলৈ বাধ্য হৈছে, আমাৰ অসমৰ ৰাইজসকল সকলো ওলাই আহক, ৰাইজৰ ওপৰত কোনো হ'ব নোৱাৰে, ৰাইজৰ কাৰণে চৰকাৰ। গতিকে ৰাইজে যদি প্ৰতিবাদ সাব্যস্ত কৰে তেখেতসকলে উঠাই নিবলৈ বাধ্য হ'ব লাগিব। গতিকে আমি প্ৰতিজন নাগৰিকক, ভাৰতৰ প্ৰতিজন, অসমৰ প্ৰতিজন নাগৰিক, প্ৰতিজন প্ৰতিখন ৰাইজক জনাম যে আপোনালোকে সকলোৱে আপোনালোকৰ অধিকাৰ সাব্যস্ত কৰক। আমাৰ গ্ৰাহক সুৰক্ষা আইন আছে, আমাৰ সেই আইনৰ জৰিয়তে আমি যদি অধিকাৰ সাব্যস্ত কৰিব পাৰোঁ তেনেহ'লে আন ৰাজ্যৰ দৰে অসমতো ই প্ৰত্যাহাৰ কৰিবলৈ তেখেতসকল বাধ্য হ'ব বুলি আমি আশা কৰোঁ। হয়, এইখিনিতে আমি মহিলাসকলক অনুৰোধ জনাম যে অৰুণোদয় আঁচনি দিছে কিন্তু তাৰ বিপৰীতে কিন্তু আমাৰ ঔষধ জীৱনদায়িনী ঔষধৰ দাম বঢ়াই দিছে স্মাৰ্ট মিটাৰ, য'ত নেকি স্মাৰ্ট মিটাৰৰ জৰিয়তে আমাৰ বিদ্যুতৰ যি বিল সেই বিলেৰে সৈতে কিন্তু তাতকৈ বেছি, অৰুণোদয়ত যিমান দিছে তাতকৈ বেছি লৈ গৈ আছে। গতিকে মহিলাসকল সজাগ হ'বৰ হ'ল, তেখেতসকলে তেখেতসকলৰ সেই বুদ্ধিটো আমি আচল ক্ষেত্ৰত খটুৱাব লাগে যে আমাৰ পৰা নিছে কিমান দিছে কিমান, তাৰ হিচাপটো যদি কৰে তেতিয়াহ'লে আমাৰ পৰা নিয়াৰ হিচাপটো বেছি, দিয়াৰ হিচাপটো কম। গতিকে সকলো মহিলা ওলাই আহিব লাগে, আমি আমাৰ অধিকাৰ সাব্যস্ত কৰিব লাগে আৰু জনহিতকৰ কামৰ কাৰণে ওলাই আহি পেলাই সকলো মানুহৰ সুবিধা হোৱাকৈ কাম কৰি যাব লাগে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।